গাইজ, মানে যোৱাকালি আমি বগলা মন্দিৰ আৰু কামাখ্যা মন্দিৰ গ'লোঁ। ৰাতিপুৱা 3টামান বজাতে গৈছিলোঁ, যাৰ কাৰণে ষ্টাৰ্টিংটো কৰা নহ'ল। সেইকাৰণে বৰ্তমান এতিয়াই ষ্টাৰ্টিংটো কৰি দিছোঁ, তাৰ ভিডিঅ' ক্লিপবোৰ ইয়াৰ পিছত লগাই দি আছোঁ। আৰু আজি আমি শুৱালকুছি গৈ আছোঁ পূজা চাব, মানে তাত ৰাৱণ জ্বলাব বুলি শুনিছোঁ। যদি জ্বলাই তাৰো ভিডিঅ' এটা দিব চেষ্টা কৰিম, তো বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো মানে গাইজ, আজি এটা নতুন ভিডিঅ' লৈ কিনে মানে আমি গৈ আছোঁ। আজি বহুত সোনকালে উঠা গৈছে, ৰাতিপুৱাতে আছে, চাওক মানে হাৱাই মুৰ্জা ওলাই নাই। তো মানে ব্লগছ গাইছে, আজি আপোনালোকক এটা নতুন ঠাইলৈ লৈ যাওঁ। মানে এটা মন্দিৰলৈ যাই আছোঁ আজি। বহুত দিনৰ পৰা মানে যাম যামকৈ আশা কৰি আছিলোঁ, মানে যাব পৰা নাই। চ' ফাইনেলি আজি পলালোঁ। তো ব্লগ আমাৰ লগত তো মানে গৈ আছে, আমি ফাইনেলি পলাওঁ আমিন গাঁও। এয়া মানে আমিন গাঁও হয় ব্লগ গাই আছোঁ। আগত আমি শৰাইঘাট আছে, ফাইনেলি পাই গ'লোঁ আমি শৰাইঘাটৰ ব্ৰিজ। এয়া ব্ৰিজৰ ওপৰত সকলোৱে, মানে আমি বহুত দিনৰ পৰা আহিম আহিম বুলি আহিব পৰা নাছিলোঁ। চ' ফাইনেলি আজি আহি গ'লোঁ, ৰাতিপুৱা 3:30 বজাতে ওলাইছোঁ ভাই। ৰাস্তাটো চাওক গাই, ঢেৰ গাড়ী ওপৰত উঠি আছোঁ এতিয়া। এয়া বাৰ মাজে মাজে ওপৰফালে চাওঁ, মেঘে মানে ঢাক খুৱাই ৰাখিছে গছবোৰ। চাওঁ আৰু কেনেকুৱা হয় ভিতৰত। এয়া মেঘ অলপ চলপ, তো এয়া মেঘ পালোঁ ওপৰত, মানে অলপ অলপ মেঘ আছে। তো বলকচোন গাইজ, আমি বহুতখিনি উঠিয়ে আহিলোঁ ওপৰত, মানে 50% উঠিলোঁ, আৰু আছে উঠিব লগা। তো বলকচোন গাইজ, মেঘ পাইছোঁ এতিয়াৰ পৰাই। এয়া কামাখ্যা মন্দিৰৰ মানে ভিতৰৰ ৰাস্তাটোৰ ওপৰত গৈ আছোঁ, মানে পোৱাই নাই এই ঢেৰ মেঘ গাইজ, ধুনীয়া মেঘ আহি গৈছে ওপৰত। মানে চায়েন্সতে পাইছিলোঁ, মানে কি বৰষুণ দিলে যে ডাৱৰটো যে বতৰটো যেতিয়া সেমেকা হৈ থাকে, তেতিয়া মানে এই গছবিলাক যে মেঘবোৰ টানি লয় বুলি কৈছিলে, চেম তেনেকুৱা অৱস্থা হৈ যায় সিহঁতৰ। মানে এনেকুৱাকৈ টানি লৈছে, চ' গোটেইখন মেঘ মেঘ, আগফালে আকৌ দেখিয়ে নাপায়। গতিকে বোধ পিছল হৰণ মাৰি আছে, গোটেই হৰণ মাৰি আছে গাইজ। ব্লগখন যাওঁ, পোৱাই নাই এতিয়ালৈ। আৰু আছে ঢেৰ মেঘ, এয়া দোকানবোৰ ইয়াৰ পৰা এতিয়াৰ পৰা খুলিছে। বগলা পালো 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 গেট খেহান, ফাইনেলি গাইজ পাই গ'লোঁ মন্দিৰটো। এতিয়া ইয়াত পাৰ্কিং কৰি পিনে আপোনালোকক লগ পাই আছোঁ, ৰহক। ফাইনেলি গাইছে, আমি ক্ৰছ কৰি ল'লোঁ।
মানে ভিতৰত ইমানটো মানে এলাও নাছিলে, ফটো ভিডিঅ'তো মানে আপোনালোকক শ্বটটো দিব নোৱাৰিলোঁ। চ' মানে আমি এতিয়া ওপৰলৈ গৈ আছোঁ, আমি বাকী দৰ্শন কৰা হৈ গ'ল। কুঁৱলি এতিয়াও আছে গাইছ, আৰু ৰাতি ভাত খাই এতিয়া অলপ বেছিহে হৈছে। মানে ফাইনেলি মন্দিৰ দৰ্শন হৈ গ'ল, এতিয়া মানে মন্দিৰ দৰ্শন কৰি ওপৰত আহি আছোঁ। আপোনালোকে দেখুৱাই স্বাগত, আমাৰ লগবোৰ উঠি আহি আছে, মানে সিহঁতে গ'ল আগতে, আমি দুজন লৈ গ'লোঁ নহয় আমাৰ। অঁ গাইছ, অঁ দৰ্শন কৰিলোঁ। এতিয়া মানে আমি মা কামাখ্যাৰ ফালে গৈ আছোঁ। চ' বোলক মা কামাখ্যালৈ যাওঁ, তাৰপিছত তাতো বোলক লগ পাই আছোঁ, দেখুৱাইছোঁ মা কামাখ্যা। বোলক গাইছোঁ এইখন চাব পাৰে। আমাৰ অসমৰ মেপখন বনাইছে ইয়াতে ফুলেৰে, ইয়াৰ অসমৰ মেপ ফুলেৰে সজাইছে। মা কামাখ্যা মেইন মন্দিৰ, মানে ইয়াতে চাফাই কাম চলি আছে বৰ্তমান, বাকী ভক্তকতো আছে আৰু। আজি ঢেৰ কুঁৱলি, মানে কুঁৱলিটো চাইড হোৱাই নাই, আপোনালোকে চাব পাৰে, ভালকৈ দেখিয়ে বনাই চাগে, কুঁৱলি বহুত দি আছে মানে। চাওক ইয়া মা দুর্গা। মানে ভিডিঅ'টো আজি ধোৱা ধোৱা পাইছে, কাৰণ ইয়াতে মানে কুঁৱলি বহুত আছে, চ' অলপ দিগদাৰ হৈছে মানে ভিডিঅ' কৰা। আপোনালোকৰ পাৰলৈ দেখুৱাব খুজিছোঁ, এয়া মা কামাখ্যা। মানে গাইজ ফাইনেলি আপোনালোকক বকলা মাৰো, মা কামাখ্যাক দেখুৱালোঁ। চ' যদি কিবা ভুল হৈছে ক্ষমা কৰি দিব, আৰু প্লাছ আৰু যদি কোনোবা নতুনকৈ চাই আছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আৰু এইখিনি আছিল ক'ব লগা, তো মানে যদি আপোনালোকে ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্টখিনি কৰি দিব আৰু। তো আজিলৈ ইমানতে, তো লগ পাই আছোঁ নেক্সট ভিডিঅ'লৈ, তো এতিয়ালৈ বাই বাই।